দুমদুমা ফিলোবাড়ীত আশাৰ উদ্যোগত আদিবাসী বচাও সংগ্ৰাম নামেৰে বিশাল সমাৱেশ। বিজেপিৰ বিৰুদ্ধে হোচাৰ আশা সভাপতি প্ৰদীপ নাথ। সদৌ আদিবাসী ছাত্ৰ সন্থাৰ উদ্যোগত আজি তিনিচুকীয়া জিলাৰ ডুমডুমা ফিলোবাড়ীত আদিবাসী বচাও সংগ্ৰাম নামেৰে এখন বিশাল সমাৱেশ অনুষ্ঠিত হৈছে। ফিলোবাড়ীৰ চাহ বাগিচা খেলপথাৰত হাজাৰ হাজাৰ চাহ জনগোষ্ঠী অৰ্থাৎ আদিবাসী লোকৰ উপস্থিতিত আদিবাসীসকলক জনজাতিকৰণ, স্বায়ত্তশাসিত পৰিষদ ঘোষণা, আদিবাসীক ভূমিপত্তা প্ৰদান, আদিবাসীসকলক জাতি উপজাতিৰ নামত জাতিগত প্ৰমাণ পত্ৰ, চাহ শ্ৰমিকৰ মজুৰি 551 টকালৈ বৃদ্ধি কৰাৰ দাবী উত্থাপন কৰে। সভাত আদিবাসী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি প্ৰদীপ নাগ উপস্থিত থাকি বিজেপিৰ বিৰুদ্ধে হোচাৰ হৈ পৰা দেখা যায়। সমাৱেশত তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ প্ৰায় হাজাৰ হাজাৰ আদিবাসী ৰাইজে অংশগ্ৰহণ কৰে। আদিবাসী ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত আজি ফিলোবাড়ীৰ চাহ বাগিচাৰ এই খেলপথাৰত আদিবাসী বচাও সংগ্ৰাম এক বিশাল সমাৱেশৰ জৰিয়তে এক অনুষ্ঠান আমি অনুষ্ঠিত কৰিছোঁ। ইয়াৰ মহান উদ্দেশ্য আৰু লক্ষ্য হৈছে যে অসমত প্ৰায় 1,50,00,000 প্ৰায় 1.5 কোটি আদিবাসী লোকসকল আজি নিৰাপত্তাহীনত ভুগিবলগীয়া হৈছে। আজি এওঁলোকৰ সাংবিধানিক অধিকাৰ সুৰক্ষা আৰু যিটো ফাণ্ডামেণ্টেল ৰাইট আজি এওঁলোকে একেবাৰে এইবিলাকৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। সেয়েহে কেন্দ্ৰ সমিতিৰ সন্মানীয় সভাপতি প্ৰদীপ নাথ ডাঙৰীয়া আজি উপস্থিত আছে আৰু সম্পাদক নৱাজ বৰলা ডাঙৰীয়া উপস্থিত আছে আৰু ইয়াত সমগ্ৰ আজি হাজাৰ হাজাৰ মানুহ ইয়াত দেখিবলৈ পাব, যি সৰ্বসাধাৰণ আদিবাসী ৰাইজ ইয়াত উপস্থিত আছে। সকলোৱে মিলি এই বৰ্তমান শাসনাধিষ্ঠ বিজেপি চৰকাৰখনক এটাই কথা ক'ব খুজিছোঁ যে বৰ্তমান শাসনাধিষ্ঠ এই বিজেপি চৰকাৰখনে অসমত থকা আদিবাসীসকলক অতি শীঘ্ৰে যদি জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰে, মাটিৰ পট্টা যদি নিদিয়ে, জনজাতিকৰণৰ মৰ্যাদা, মাটিৰ পট্টা আৰু জাতিগত প্ৰমাণ পত্ৰ, আদিবাসী অট'নমাছ ছেটেলাইট কাউন্সিল, বাগিচা এলেকাত স্কুল আৰু যিবিলাক হস্পিটেল, এইটো উন্নত আৰু বিজ্ঞানসন্মতভাৱে যদি নহয় তেতিয়ালৈকে। কিন্তু এই আহিবলগীয়া 2026 চনৰ বিধায়ক MLA আসাম কেবিনেট ইলেকশ্যন হ'বলৈ গৈ আছে, তাত কিন্তু আদিবাসী ছাত্ৰ সন্থা সমগ্ৰ অসমত বিজেপি চৰকাৰৰ বিৰুদ্ধে মাত মাতিবলৈ কিন্তু যুঁজা কৰি আছে, এইটো স্পষ্ট কথা। বিজনেস কারেক লাগি, রাজনীতিক কারেক লাগি, IAS, IPS, ACS হামকে পড়হেক লাগি, আর হামনিকে যেতনা দুনিয়া কার যে চিজ মে না হে, স্কিল ট্রেনিং দেখ লাগি, স্পোর্টস মে যাইক লাগি, হামনিকে গানা গানা বাজনা ডান্স মে হামনিকে আইক লাগি, যে কার জোনটা কোয়ালিটি হে, উমরকে সব কে নিকলাই কোন, আমি জায়েত কের অনুতিকের খাতির মে লাগু কারেক লাই, আমি লাই গই, ইকে সাপোর্ট করবা কি না প্যারে ভাইয়ের বহন।